ৰাতিপুৱা 6টা বজাত মাটি পৰি পৰা বুলি ক'লে মোক ভাইটিয়ে। তেতিয়া নাই আৰু গুচি গ'ল ইহঁতে মোক হেৰি কৰি নাই, সেনেকৈ কোৱাৰ লগে লগে দৌৰি আহিলোঁ। দৌৰি আহি পোৱালিটোক, ডাঙৰ ছোৱালীটোক কিবা কৰি বচাইছোঁ, মাটি চাটি খান্দিলো, আহিছোঁ মানুহ লগ লাগি এনেকৈ। তাৰপিছত মেডিকেলত পাইছোঁ। ঘৰত তিনিজন আছিলে ঘৰতে, সিহঁতে মাক জীয়ে। ৰাতিপুৱা 6টা বজাত আৰু মাকৰ নাম হ'ল ৰুমি দাস, আৰু ল'ৰাটোৰ নাম চম্পক দাস, আৰু ডাঙৰ ছোৱালীটোৰ নাম হ'ল জান দাস, আৰু দেউতাকৰ নাম ৰাতুল দাস। ৰুমি দাস আৰু চম্পক দাস। মোৰ ঘৰ বাক্সা চিমলা, মই ভাইটি হয়, মই বোৱাৰী হয়। ৰাতিপুৱা 6টা বজাত মাটি পৰি পৰা বুলি ক'লে মোক ভাইটিয়ে। তেতিয়া নাই আৰু গুচি গ'ল ইহঁতে মোক হেৰি কৰি নাই, সেনেকৈ কোৱাৰ লগে লগে দৌৰি আহিলোঁ। দৌৰি আহি পোৱালিটোক, ডাঙৰ ছোৱালীটোক কিবা কৰি বচাইছোঁ, মাটি চাটি খান্দিলোঁ, আহিছোঁ মানুহ লগ লাগি এনেকৈ। তাৰপিছত মেডিকেলত পাইছোঁ। ঘৰত তিনিজন আছিলে ঘৰতে, সিহঁতে মাক জীয়ে। ৰাতিপুৱা 6টা বজাত আৰু মাকৰ নাম হ'ল ৰুমি দাস, আৰু ল'ৰাটোৰ নাম চম্পক দাস, আৰু ডাঙৰ ছোৱালীটোৰ নাম হ'ল জান দাস, আৰু দেউতাকৰ নাম ৰাতুল দাস। ৰুমি দাস আৰু চম্পক দাস। মোৰ ঘৰ বাক্সা চিমলা, মই ভাইটি হয়, মই বোৱাৰী হয়।